এই বন্ধু বান্ধৱী সকল কি খবৰ আপোনালোকৰ খবৰটো নিশ্চয় ভালেই আজি মই পোলাও আৰু লোকেল মুৰ্গী মাংস বনাম আৰু আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম দেই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইবটো কৰি দিব দেই এইখিনি পোলাও চাউলখিনি ধুই কিনে মই এনেদৰে পানীটো অলপমান জৰজৰীয়া হ'ব কাৰণে চাউলখিনি এনেদৰে ধুই দিছোঁ এইখিনি গাজৰ আৰু ফেচবিন এক কিলো চাউলৰ পৰিমাণত এইখিনি মই কাটি লৈছোঁ এইখিনি কাজু কিচমিচ এইখিনি ফেচবিন আৰু গাজৰ লং ইলাচি তেজপাত ৰিফাইণ্ড দি ভাজি আছে চাউল দিব ইয়াত আৰু এইখিনি আলু পিঁয়াজ মাংসৰ কাৰণে লোকেল মুৰ্গীৰ মাংসৰ কাৰণে ৰেডি কৰিছোঁ এইখিনি লোকেল মুৰ্গীৰ মাংস আৰু এইখিনি এনেদৰে তিয়াই থৈছোঁ লং ইলাচি জিৰা আদা নহৰু মাংসৰ কাৰণে আদা নহৰু জিৰা আৰু পোলাওৰ কাৰণে লং ইলাচি লাগিব আৰু মাংসটো অকণমান লাগিব এইখিনি মই এতিয়া পিচি নিয়াত এইখিনি পিঁয়াজ হালধি নিমখ আদা নহৰু গোটেইখিনি পেষ্ট কৰি লৈছে আৰু এতিয়া মাংস দিব ইয়াত দিবৰ কাৰণে আলুখিনি ভাজি লৈছে আগতে আৰু এইফালে মাংস মায়ে আমাৰ মই ভালদৰে নাজানো বনাব মায়ে অলপ অলপ শিকাইও দিয়ে মাজে মাজে এয়া ৰেডি লওঁ কি সেইটো বাবা কি চকেট পোলাও খাই কেনে লাগিল বহুত না অলপ